আজি দুই দিনৰ মূৰত দোকান খুলিব আহিছোঁ, দুই দিন নহয় তিনিদিনে হৈছে, এক তাৰ আগদিনা অলপ সময় খুলিছিলোঁ, এতিয়া এটা বাজিছে, এটা বজাত দোকান খুলিব আহিছোঁ আমি। দোকানখন বন্ধ হৈ থাকোঁতে এনেহান হৈ থাকে সব অৱস্থা, সব ভিতৰত ভৰে থৈ যাওঁ আৰু ৰাতিপুৱা আহি পিনে আমি উলিয়াওঁ, উলিয়াওঁ সোমাব কৰা কামটোৱে দিগদাৰ, দোকানগেলা খোলাই নাই, আমিতো খুলিছোঁৱে কিবাকে অলপমান, এটা বজাত হ'লেও পানী আছেই ৰাস্তাত, হ'লেও অহা যোৱা কৰিব পৰা হৈ আছে আৰু, এখিনি জেগাত অন্তত অলপ কমছি, বেলেগ ফালে এতিয়াও বহুত আছে পানী। আজি তিনিদিনৰ মূৰত দোকান খুলি কিবা এটা ভাল লাগিছে, কিন্তু আজি বৰষুণ দিয়া নাই বৰ্তমান, বহুত দিনৰ মূৰত অলপ ফৰকাল বতৰ। এইটো ৰাস্তাত আমাৰ দোকানৰ কাষৰ ইফালৰ পৰা এম এন চিৰ ফালৰ পৰা আহে আৰু ইফালে পূৰ্বশ্ৰীৰ ফালে যায়, এই ৰাস্তাটোত এতিয়া এটা ডাষ্টবিন আছে, এইটো বহুত ইম্পৰ্টেণ্ট ডাষ্টবিন, আমিও চবেই এই ডাষ্টবিনটোতে জাবৰবিলাক পেলাওঁ, আজি অৱস্থা দেখিছে না ডাষ্টবিনটো উল্টি আছে, কিংকে বা উল্টি আছে গম নাপাওঁ ডাষ্টবিনটো, আৰু গৰুকেইটাই মজা মাৰি পিনে খাইছে, এতিয়া কি হ'ব, এতিয়া বৰষুণ দিয়াৰ পিছত অলপ পিছত গোটাই জাবৰ গেলা ৰাস্তাটোত উঠি আহিব, গোটাই একেবাৰে উঠি আহি পিনে গোটাই দোকানে দোকানে সন্মুখে সন্মুখে জমা হ'ব, নালাটোত পৰিব, এতিয়া কোনোবা মিউনিচিপালিটিৰ মানুহ দেখা পালে ভাল আছিল চাফা কৰলা হৈ, এতিয়া ক'ত খবৰ দিব লাগে গমো নাপাওঁ না, এনেকে বা উল্টিলাক ডাষ্টবিনটো। এই দুইদিন যে দোকান খোলা নাই, পৰহি অলপ সময় খুলিছিলোঁ যদিও দুইদিন দোকান খোলা নাই, দুইদিন ঠিকছে শুইছোঁ, শুই শুই মোৰ পিঠিৰ বিষ উঠি আহিছে, আজিও কাষ্টমাৰ নাহে জানো, সব ৰাস্তাত পানী হৈ আছে, কাষ্টমাৰ নাহে, নাহিলেও অলপমান দোকানখন খোলোঁ, খুলি অলপমান হাৱা বতাহ লগাওঁ, নহ'লে গোটেই এন্দুৰে উৎপাত কৰে গোটাই, অলপ খুলি পিনে দোকানতে বহোঁ অলপমান, সেইবুলি আহিছোঁ, বেপাৰ আজিও নহয় মই জানো। আমিতো বহুত ভালকৈ আছোঁ, বৰষুণ দিছে, দোকান খোলাৰ কাৰণে বেপাৰ হোৱা নাই সেইটো বেলেগ কথা, কিন্তু অন্তত আমাৰ ঘৰত পানী উঠা নাই বা দোকানত পানী উঠা নাই, বহুত ভালকৈ আছোঁ আমি ক'ব গ'লে। কিছুমান মানুহৰ এনেকুৱা পৰিস্থিতি হৈছে, এতিয়া টিভিত দেখি আছোঁ না, হোৱাটছআপতো ষ্টেটাছ দিয়ে কিবা কিবি, এনেকুৱা বেয়া পৰিস্থিতি হৈছে দেখিলে দুখ লাগে, চাৰিওফালে পানী, খাবৰ কাৰণে পানী নাই, এনে হৈছে মানুহবিলাকৰ পৰিস্থিতি, কিছুমানক ঘৰ এৰি পিনে ক'ত ক'ত থাকিব লগা হৈছে, ভগৱান সোনকালে ৰ'দ দিলেই হয় আৰু, আৰু নালগে আৰু বৰষুণ, আৰু বহুত কষ্ট হৈছে মানুহবিলাক।